এই ভিডিওটোৰ জৰিয়তে সোশিয়াল সায়েন্সৰ হিষ্ট্ৰি পাৰ্টৰ যিটো প্ৰি হিষ্ট্ৰি অফ আসাম বুলি আছে সেই প্ৰি হিষ্ট্ৰি অফ আসামৰ ওপৰত হ'ব লগা এম চি কিউজসমূহ আমি আলোচনা কৰিম আৰু লগতে এই এম চি কিউজসমূহৰ লগত জড়িত বিভিন্ন টপিকসমূহ আমি ডিটেইলছত আলোচনা কৰিম যাতে আগন্তুক দিনত আহিব লগা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত হিষ্ট্ৰিৰ বিষয়টো অতি সহজ হৈ পৰে গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব ফ্ৰেণ্ডছ যদি আপোনালোক এডুষ্টাডি চেনেললৈ নতুনকৈ আহিছে অথবা এতিয়ালৈকে এডুষ্টাডি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক চ' দেৰি নকৰাকৈ লেটছ ষ্টাৰ্ট দ্য লেচন এই ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হৈছে অসমৰ প্ৰথম ঐতিহাসিক ৰজা বুলি কাক কোৱা হয় আৰু অপশ্যনসমূহত আমাৰ আছে পুষ্যবৰ্মন সমুদ্ৰবৰ্মন বলবৰ্মন কল্যাণ বৰ্মন আৰু বন্ধুসকল যিসকল ইংলিছ মিডিয়ামৰ পৰীক্ষাৰ্থী আছে তেওঁলোকৰ কাৰণে মই ইংলিছ মিডিয়ামত প্ৰশ্নসমূহ ইয়াত টাইপ কৰিছোঁ আৰু তেওঁলোকেও এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰিব গতিকে ইংলিছত কুৱেশ্যনটো কি টাইপ কৰি থোৱা আছে মই অকণমান পঢ়ি দিছোঁ Which king is called the historic king of Assam? So here are the options Pushyavarman, Samudravarman, Balavarman and Kalyanvarman. So bondhokol ekhni hoise amar option aru ei option homohor bitorot amar shuddho uttor tu hoise Pushyavarman option e jitu ase amar Pushyavarman. So Pushyavarmanok ki buli koa hoy ahomor prothom oitihashik raja buli koa hoy. ভালদৰে মনত ৰাখিব অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন তাৰোপৰি আপোনালোকে পুষ্যবৰ্মন বুলি কোৱাৰ লগে লগে জানিব লাগিব যে পুষ্যবৰ্মন হ'ল বৰ্মন বংশৰ প্ৰতিষ্ঠাতা চ' পুষ্যবৰ্মন ৱাজ দ্য ফাউণ্ডাৰ অৱ দ্য বৰ্মন ডাইনেষ্টি চ' আশা ৰাখিছোঁ প্ৰশ্নটো আপোনালোকে ভালদৰে বুজি পাইছে আৰু এইখিনি কথা আপোনালোকে ভালদৰে মনত ৰাখিলে যথেষ্ট হ'ব আহিছোঁ ছেকেণ্ড কুৱেশ্যনটোলৈ আমাৰ ছেকেণ্ড কুৱেশ্যনটোত সোধা হৈছে যে কোনজন ৰজাৰ দিনত চীনা পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল চ' অপশ্যনসমূহ আমাৰ কি কি আছে এতিয়া অপশ্যনসমূহ আছে মহেন্দ্ৰ বৰ্মন পুষ্যবৰ্মন ভাস্কৰ বৰ্মন নাৰায়ণ বৰ্মন চ' আমাৰ ইংলিছত কি কোৱা হৈছে ডিউৰিং দ্য ৰিন অফ উইচ কিং দ্য চাইনিজ ট্ৰেভেলাৰ হিউৱেন চাং কেম টু আসাম চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মন ক'ত আছে আমাৰ অপশ্যন চিত আছে গতিকে অপশ্যন চিয়ে হৈছে আমাৰ শুদ্ধ উত্তৰ তাৰোপৰি আমি ভাস্কৰ বৰ্মন বা ভাস্কৰ বৰ্মা বুলি কোৱাৰ লগে লগে আমি কেইটামান কথা জানিব লাগিব যে ভাস্কৰ বৰ্মন বা কুমাৰ ভাস্কৰ বৰ্মা বুলি তেওঁক কোৱা হৈছিলে আৰু সেই কুমাৰ ভাস্কৰ বৰ্মা বা ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা অৰ্থাৎ বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল এনেকৈও প্ৰশ্ন হ'ব পাৰে গতিকে ভালকৈ মনত ৰাখিব ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা আৰু তেওঁৰ দিনতে আহিছিল হিউৱেন চাং এজন চীনা পৰিব্ৰাজক আৰু সেই হিউৱেন চাঙে আমাৰ অসমৰ তথা ভাৰতবৰ্ষৰ ওপৰত এখন কিতাপ ৰচনা কৰিছিল বা এখন পুথি ৰচনা কৰিছিল সেইখনৰ নাম আছিলে চি ইউ কি এইটো মষ্ট ইম্পৰ্টেণ্ট অৰ্থাৎ দুই নম্বৰ প্ৰশ্নটোৰ পৰা আপোনালোকে যথেষ্ট পৰিমাণে জানিব লগা কথা আছে গতিকে সেই কথাসমূহ আপোনালোকে ভালকৈ মনত ৰাখক তাৰপিছত আৰু জানিব লাগিব যে ভাস্কৰ বৰ্মনৰ দিনতে কালিদাসৰ দ্বাৰা কি কৰা হৈছিলে ৰঘুবংশ এইটো ৰজুবংশ হৈ আছে চৰি এইটো ৰঘুবংশ হ'ব লাগিব ৰঘুবংশ গতিকে ৰঘুবংশ তেওঁ ৰচনা কৰিছিলে বানভট্ট হৰ্ষচৰিত্ৰ ৰচনা কৰা হৈছিলে আৰু ৰাজশেখৰৰ কাব্যমীমাংসা ৰচনা কৰা হৈছিলে গতিকে এইখিনি কথা আমি ভাস্কৰ বৰ্মন বুলি কোৱাৰ লগে লগে আমি মনত ৰাখিব লাগিব অৰ্থাৎ ভাস্কৰ বৰ্মনৰ সমসাময়িক হিচাপে আমি হিউৱেন চাঙক পাওঁ কালিদাসক পাওঁ বানভট্ট ৰাজশেখৰ সেইসকল লোকক আমি পাওঁ গতিকে এইসমূহ আপোনালোকে ভালকৈ মনত ৰাখিব চ' আশা ৰাখিছোঁ আপোনালোকে কুৱেশ্যনটো বুজি পাইছে আহিছোঁ নেক্সট কুৱেশ্যনলৈ চ' তিনি নম্বৰ প্ৰশ্নত আমাক সোধা হৈছে কোনজন ৰজাৰ দিনত কামৰূপী চন লিপিবদ্ধ কৰা হয় ডিউৰিং দ্য ৰেইন অফ উইচ কিং দ্য কামৰূপী এৰা ৱাজ ষ্টাৰ্টেড চ' অপশ্যনছ আৰ হিয়াৰ ভাস্কৰ বৰ্মন অপশ্যন এ অপশ্যন বি মহেন্দ্ৰ বৰ্মন অপশ্যন চি নাৰায়ণ বৰ্মন এণ্ড অপশ্যন ডি পুষ্য বৰ্মন আৰু বন্ধুসকল ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে আমাৰ ভাস্কৰ বৰ্মন ভালকৈ মনত ৰাখিব লাগিব ভাস্কৰ বৰ্মনৰ দিনতে কামৰূপী চন লিপিবদ্ধ কৰা হৈছিলে কামৰূপী যিটো এৰা বুলি কোৱা হয় সেইটো ভাস্কৰ বৰ্মনৰ দিনতে হৈছিলে গতিকে এইটো আছিলে তিনি নম্বৰ প্ৰশ্ন আৰু ইয়াৰ লগত জড়িত মই কোনো ধৰণৰ ডিটেইলছ ইয়াত লোৱা নাই কাৰণ অলৰেডি আমি ভাস্কৰ বৰ্মনৰ বিষয়ে ডিটেইলছত দুই নম্বৰ প্ৰশ্নত আলোচনা কৰিছিলোঁ
সো গতিকে আপোনালোকে সেইটো বুজি পাইছিলে সম্ভৱ দুই নম্বৰ প্ৰশ্নত আৰু যদি বুজি পোৱা নাই আপোনালোকে ভিডিঅ'টো ৰিৱাইণ্ড কৰি এবাৰ আকৌ দুই নম্বৰ প্ৰশ্নটো ভালকৈ চাই লওক। আহিছোঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ। চাৰি নম্বৰ প্ৰশ্নত আমাক সোধা হৈছে কুমাৰ ভাস্কৰ বৰ্মনৰ পিছত কোনটো বংশৰ শাসকসকলে কামৰূপত শাসন কৰিছিল, উইচ ডাইনেষ্টি ৰুল ইন কামৰূপ আফটাৰ ভাস্কৰ বৰ্মন। অপশ্যনবিলাক হৈছে পাল অপশ্যন এ, অপশ্যন বি হৈছে কুমাৰ, অপশ্যন চি শালস্তম্ভ, অপশ্যন ডি আহোম। গতিকে ইয়াৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শালস্তম্ভ, অৰ্থাৎ কুমাৰ ভাস্কৰ বৰ্মনৰ পিছতে যিটো আমাৰ বৰ্মন বংশ আছিলে সেইটো সম্পূৰ্ণৰূপে নিশেষ হৈ গৈছিলে। তাৰপিছত শালস্তম্ভ নামৰ এটা বংশই কি কৰিছিলে, কামৰূপত শাসন কৰিছিলে। এতিয়া শালস্তম্ভ বুলি কোৱাৰ লগতে আমি মনত ৰাখিব লাগিব শালস্তম্ভ বংশৰ মুঠ একৈছজন ৰজাই সপ্তম শতিকাৰ শেষৰলৈকে 300 বছৰতকৈ অধিক কাল শাসন কৰিছিল। মষ্ট ইম্পৰ্টেণ্ট কথা যে শালস্তম্ভ বংশই কিমান বছৰ কাল শাসন কৰিছিল সেইটো মনত ৰাখিব লাগিব। কামৰূপত তেওঁলোকে 300 বছৰতকৈ অধিক, অৰ্থাৎ 300 বছৰতকৈ বেছি কাল শাসন কৰিছিল আৰু তেওঁলোকৰ মুঠতে 21জন ৰজাই শাসন কৰিছিল। আৰু তেওঁলোকৰ দ্বিতীয় ৰাজধানী আছিল, শালস্তম্ভ ৰজাসকলৰ দ্বিতীয় ৰাজধানী বুলি কোৱা হৈছিলে হাৰুপেশ্বৰক। গতিকে মনত ৰাখিব লাগিব কথাটো যে হাৰুপেশ্বৰ কোন বংশৰ ৰজাসকলৰ ৰাজধানী আছিল, এনেকৈ প্ৰশ্ন হ'ব পাৰে। গতিকে আপোনালোকে প্ৰিপেয়াৰ হৈ যাব, ভালকৈ কুৱেশ্যনসমূহ ৰিভাইজ কৰি যাব। আৰু বন্ধুসকল, যদি আপোনালোকে এই ভিডিঅ'টোৰ PDF কপি যদি বিচাৰে তেতিয়া PDF কপিসমূহ আপোনালোকে পাব, তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, লগতে কমেণ্টতো লিংক পাব PDFৰ। গতিকে সেই লিংকটো টাচ কৰি আপোনালোকে PDFসমূহ ডাউনলোড কৰি ল'ব। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে আৰু যদি আপোনালোকে ভাবিছে যে ভিডিঅ'টোৱে আপোনালোকৰ অনাগত দিনত আহিব লগা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা, মই কেৱল টেট পৰীক্ষাৰ কথাই কোৱা নাই, বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত আমাৰ হিষ্ট্ৰীটো এটা গুৰুত্বপূৰ্ণ বিষয়, গতিকে ইয়াত আপোনালোকৰ সহায়ক হ'ব বুলি যদি আপোনালোকে ভিডিঅ'টো ভাবে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব। আৰু লগতে আপোনালোকৰ যদি কিবা ছাজেশ্যন আছে বা আপোনালোকে যদি ভিডিঅ' কিবা ডিমাণ্ড কৰিব বিচাৰে মোৰ দ্বাৰা তেতিয়াহ'লে আপোনালোকে কমেণ্টত লিখিবলৈ নাপাহৰিব। এতিয়া আহিছোঁ আমাৰ 5 নম্বৰ প্ৰশ্নটোলৈ। আমাৰ 5 নম্বৰ প্ৰশ্নত সোধা হৈছে শালস্তম্ভ বংশৰ শ্ৰেষ্ঠ ৰজাজন আছিল। অপশ্যনসমূহ হৈছে শ্ৰী হৰ্ষদেৱ, অপশ্যন বি শালস্তম্ভ, অপশ্যন চি হৰ্যৰ ব্ৰহ্মণ, অপশ্যন ডি কামালদেৱ। চ' দ্য লাষ্ট ৰুলাৰ, চৰি ইয়াত লাষ্ট ৰুলাৰটো ভুল হৈছে, ইয়াত হ'ব লাগিছিলে দ্য বেষ্ট ৰুলাৰ অফ শালস্তম্ভ ডাইনেষ্টি ৱাজ। চ' শালস্তম্ভৰ ডাইনেষ্টি অৰ্থাৎ শালস্তম্ভসকলৰ শ্ৰেষ্ঠ ৰজা, বেষ্ট ৰজা বুলি কাক কোৱা হয়, অপশ্যন এ শ্ৰী হৰ্ষদেৱক কোৱা হয়। গতিকে মনত ৰাখিব অপশ্যন এটো ইয়াত শুদ্ধ, শ্ৰী হৰ্ষদেৱী আছিলে শালস্তম্ভ বংশৰ শ্ৰেষ্ঠ ৰজা। আৰু শালস্তম্ভ বংশৰ শেষৰ ৰজা আছিলে ত্যাগ সিং, এইটো মনত ৰাখিব লাগিব, অৰ্থাৎ ত্যাগ সিংহ বুলি কোৱা হয়। আৰু যিহেতু মই ইংলিছতো কৈ আছোঁ সেইকাৰণে ত্যাগ সিং কথাটো মনত ৰাখিব লাগিব। ত্যাগ সিংহ ৱাজ দ্য লাষ্ট ৰুলাৰ অফ শালস্তম্ভ ডাইনেষ্টি এণ্ড দ্য বেষ্ট ৰুলাৰ ৱাজ দ্য শ্ৰী হৰ্ষদেৱ। চ' আই হোপ আপোনালোকে প্ৰশ্নটো ভালকৈ বুজি পাইছে। আহিছোঁ নেক্সট কুৱেশ্যনলৈ। 6 নম্বৰ প্ৰশ্নটো হৈছে পাল বংশৰ প্ৰতিষ্ঠাতা হ'ল, অৰ্থাৎ পাল বংশৰ প্ৰতিষ্ঠাতা কোন আছিলে। আৰু অপশ্যনসমূহ হৈছে আমাৰ গোপাল, ৰত্নপাল, ইন্দ্ৰপাল, ব্ৰহ্মপাল। চ' হু ৱাজ দ্য ফাউণ্ডাৰ অফ পাল ডাইনেষ্টি, হিয়াৰ আৰ দ্য অপশ্যনছ। চ' এনচাৰ ইজ হিয়াৰ, এনচাৰ হৈছে আমাৰ অপশ্যন ডি, অপশ্যন ডিত কি আছে, ব্ৰহ্মপাল, অৰ্থাৎ পাল বংশৰ প্ৰতিষ্ঠাতা আছিলে ব্ৰহ্মপাল। আৰু লগতে মনত ৰাখিব পাল বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিলে, তেওঁ আছিলে ৰত্নপাল। আৰু তেওঁ ৰত্নপাল কোন আছিলে, ব্ৰহ্মপাল, ইয়াত যিটো আমি ব্ৰহ্মপাল বুলি পাইছোঁ সেই ব্ৰহ্মপালৰ কোন আছিলে, পুত্ৰ আছিলে, হি ৱাজ দ্য চান অফ ব্ৰহ্মপাল। ৰত্নপাল ৱাজ দ্য ফাউণ্ডাৰ, চৰি ৰত্নপাল ৱাজ দ্য বেষ্ট কিং, ৰত্নপাল ৱাজ দ্য বেষ্ট কিং অফ দ্য পাল ডাইনেষ্টি এণ্ড ব্ৰহ্মপাল ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য পাল ডাইনেষ্টি। আশা ৰাখিছোঁ আপোনালোকে বুজি পাইছে। আহিছোঁ 7 নম্বৰ প্ৰশ্নটোলৈ। 7 নম্বৰ প্ৰশ্নটোত কোৱা হৈছে পাল বংশৰ শেষৰ ৰজাজন হ'ল, অৰ্থাৎ পাল বংশৰ শেষৰ ৰজাজন কোন আছিলে। আৰু আমাৰ অপশ্যনসমূহ হৈছে অপশ্যন এ গোপাল, অপশ্যন বি জয়পাল, অপশ্যন চি ৰত্নপাল, অপশ্যন ডি ইন্দ্ৰপাল। দ্য লাষ্ট ৰুলাৰ অফ পাল ডাইনেষ্টি ৱাজ, চ' হিয়াৰ আৰ দ্য অপশ্যন এণ্ড লেটছ কাম টু দ্য এনচাৰ, এনচাৰ ইজ অপশ্যন বি জয়পাল। চ' জয়পাল হৈছে পাল বংশৰ শেষৰজন ৰজা। আৰু জয়পাল কাৰ পুত্ৰ আছিলে মনত ৰাখিব লাগিব, ধৰ্মপালৰ পুত্ৰ আছিলে।
প্ৰশ্নসমূহ আমাৰ কাৰ পুত্ৰ আছিলে আৰু কোনজন শেষৰ ৰজা কোনজন প্ৰথম ৰজা প্ৰথম ৰজা মানে তেওঁ প্ৰতিষ্ঠাতা বুলি কোৱা হয় বা প্ৰথমজন ৰজা বুলি কোৱা হয় অৰ্থাৎ আমি ইয়াৰ আগৰ যিটো প্ৰশ্নত আমি পাইছিলোঁ বেষ্ট কিং অৰ্থাৎ বেষ্ট কিংটো আমি মনত ৰাখিব লাগিব অৰ্থাৎ শ্ৰেষ্ঠ ৰজাজন অৰ্থাৎ আমি প্ৰথমে মনত ৰাখিব লাগিব যে প্ৰথম ৰজা ফাৰ্ষ্ট কিং আৰু তাৰপিছত মনত ৰাখিব লাগিব বেষ্ট কিং কোনো এটা ডাইনেষ্টি অৰ্থাৎ কোনো এটা বংশৰ বেষ্ট কিং কোন আছিলে আৰু আমি তৃতীয়তে মনত ৰাখিব লাগিব লাষ্ট কিং অৰ্থাৎ অন্তিম ৰজা বা শেষৰ ৰজাজন কোন আছিলে এই তিনিটা কথা আমি যিকোনো এটা বংশৰ যিহেতু আমি হিষ্ট্ৰী পঢ়ি আছোঁ গতিকে হিষ্ট্ৰীত ৰজাসকলৰ বংশৰ কথা উল্লেখ আছে যিহেতু এইটো হৈছে আমাৰ প্ৰি হিষ্ট্ৰী অফ আছাম গতিকে ইয়াত সম্পূৰ্ণৰূপে আমাৰ ৰজাসকলৰ নামৰ ওপৰতে বেছিকৈ গুৰুত্ব দিয়া হয় ইয়াত কোনো ধৰণৰ চন বা তাৰিখ বিশেষকৈ সোধা নহয় প্ৰি হিষ্ট্ৰীৰ পৰা অসমৰ প্ৰি হিষ্ট্ৰীৰ পৰা বিশেষভাৱে মনত ৰাখিব কাৰণ সেই সময়ত সেই চনসমূহ বা তাৰিখসমূহ কোনো নিৰ্দিষ্ট বা ফিক্স নাছিল বা নিশ্চিত হোৱা নাই ইমান চনতে আছিল বুলি গতিকে সেই চনসমূহ সোধাৰ প্ৰশ্ন নুঠে মাত্ৰ ৰজাসকলৰ নামটো মনত ৰাখিব লাগিব এতিয়া আহিছোঁ আঠ নম্বৰ প্ৰশ্নটোলৈ ইয়াত কোৱা হৈছে পালবংশৰ অৱসানৰ পিছত কামৰূপৰ ৰজা হয় দ্য কিং আফটাৰ দ্য এণ্ড অফ পাল ডাইনেষ্টি অপশ্যনছ আৰ ভিংগদেৱ উদয়াকৰ্ক পৃথু বল্লভদেৱ আৰু ইয়াৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰ হৈছে ভিংগদেৱ ভালকৈ মনত ৰাখিব ভিংগদেৱ ইজ দ্য কাৰেক্ট অপশ্যন এণ্ড লেটছ কাম টু দ্য নেক্সট কুৱেশ্যন ন নম্বৰ কুৱেশ্যনত আমাক কোৱা হৈছে তলৰ কোনজন ৰজাই ৰাজধানী কামৰূপৰ পৰা কমতাপুৰলৈ স্থানান্তৰিত কৰিছিল which among the following king transfer his capital from Kamrup to Kamtapur aro option homo amar hoise option a prithu option b hoise hondia option c balladev option d hoise udayakarna aro yar bitor amar khuddho uttor hoise option b ki ase amar sandhya ase gotike sandhya ene ejon raja asile ji jone ki korisile kamrupor pura teor rajdhani kamtapur le sthanantorito korisile aro tar karon tu hoisile yat ase karon tu ullekh kora ase je 1257 boli yat kua hoise 1257 sonot ki hoisile bongor subedar asile malik uzbek tugril kha etu mon rakhibo bongor teo asile ki subedar আৰু তেওঁ কামৰূপ আক্ৰমণ কৰিছিলে যাৰ ফলস্বৰূপে সন্ধিয়া ৰজাই কি কৰিছিলে তেওঁ ৰাজধানী কামৰূপৰ পৰা কমতাপুৰলৈ স্থানান্তৰিত কৰিছিলে তাৰ পিছত কি হৈছিলে তেওঁ ৰাজ্যৰ নাম কমতা ৰাজ্য বা কামৰূপ কমতা বুলিও জনাজাত হৈছিলে এইটো মনত ৰাখিব লাগিব সন্ধিয়া ৰজাৰ দিনতে কি হৈছিলে কমতা ৰাজ্য বা কামৰূপ কমতা ৰাজ্য বুলি তেওঁ ৰাজ্য জনাজাত আছিলে তাৰোপৰি মনত ৰাখিব লাগিব যে সন্ধিয়াৰ পিছত যিসকল ৰজা আছিলে তেওঁৰ বংশৰ যিসকল পিছৰ ৰজাখিনি আছিলে তেওঁলোকৰ উপাধি কি হৈছিলে কমতেশ্বৰ বা কামেশ্বৰ হৈছিলে এইটো মনত ৰাখিব লাগিব ভালকৈ চ' দিজ আৰ দ্য ইম্পৰ্টেণ্ট পইণ্টছ চ' লেটছ কাম টু দ্য নেক্সট কুৱেশ্যন দহ নম্বৰ প্ৰশ্নত সোধা হৈছে কোন ৰজাৰ পৃষ্ঠপোষকতাত পূৰ্ব বৈষ্ণৱ অসমীয়া সাহিত্যৰ প্ৰসাৰ আৰম্ভ হৈছিলে আৰু আমাৰ অপশ্যনসমূহ প্ৰথমে ইংলিছ কুৱেশ্যনটো কৈ দিছোঁ আণ্ডাৰ উইচ কিংছ গুড উইল প্ৰি বৈষ্ণৱাইট লিটাৰেচাৰ ৱাজ এক্সপাণ্ডেড চ' অপশ্যনছ হিয়াৰ আৰ দ্য ৰূপ নাৰায়ণ অপশ্যন এ অপশ্যন বি দুৰ্লভ নাৰায়ণ অপশ্যন চি ধৰ্ম নাৰায়ণ এণ্ড অপশ্যন ডি নৰনাৰায়ণ আৰু শুদ্ধ উত্তৰটো হৈছে আমাৰ দুৰ্লভ নাৰায়ণ অপশ্যন বি দুৰ্লভ নাৰায়ণ ইজ দ্য কাৰেক্ট এনচাৰ তাৰোপৰি মনত ৰাখিব লাগিব যে দুৰ্লভ নাৰায়ণৰ সমসাময়িক ইয়াত যিহেতু আমি পূৰ্ব বৈষ্ণৱ অসমীয়া সাহিত্যৰ কথা কৈছোঁ গতিকে সেই দুৰ্লভ নাৰায়ণৰ সময়ত যিসকল সাহিত্যিক আছিলে পূৰ্ব বৈষ্ণৱ অসমীয়া যিসকল সাহিত্যিক আছিলে তেওঁলোকৰ নাম মনত ৰাখিব লাগিব তেওঁলোকৰ ভিতৰত আছিলে হেম সৰস্বতী ৰাম সৰস্বতী হৰিবৰ বিপ্ৰ এইসকল কাৰ সমসাময়িক আছিলে দুৰ্লভ নাৰায়ণৰ সমসাময়িক আছিলে আৰু লগতে মনত ৰাখিব যে দুৰ্লভ নাৰায়ণ কোন বংশৰ আছিলে কামেশ্বৰ বংশৰ আছিলে যিহেতু তেওঁলোক কমতাপুৰ দখল কৰাৰ পিছত তেওঁলোকক কমতেশ্বৰ বা কামেশ্বৰ বুলি কোৱা হৈছিলে গতিকে তেওঁ কামেশ্বৰ বংশৰ ৰজা আছিলে আৰু কামেশ্বৰ বংশৰ শেষৰ ৰজাজন আছিলে ইন্দ্ৰনাৰায়ণ ভালকৈ মনত ৰাখিব লাগিব গতিকে আশা ৰাখিছোঁ আপোনালোকে কুৱেশ্যনটো বুজি পাইছে আৰু ফ্ৰেণ্ডছ যদি আপোনালোকে প্ৰশ্নসমূহ ভাল পাইছে লাইকটো কৰিব আৰু লগতে ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব ডিফাৰেণ্ট ছ'চিয়েল মিডিয়া প্লেটফৰ্মত আৰু এতিয়া আহিছোঁ এঘাৰ নম্বৰ প্ৰশ্নটোলৈ এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে কোনজন ৰজাই সাতঘৰ কায়স্থ আৰু সাতঘৰ ব্ৰাহ্মণ উপহাৰ হিচাপে লাভ কৰিছিল উইচ কিং ৰিচিভ দ্য গিফ্ট অফ ছেভেন ফেমিলি অফ কায়স্থ এণ্ড ছেভেন ফেমিলি অফ ব্ৰাহ্মীণ
And the options are option A Dharma Narayan, option B Durlabh Narayan, option C Indra Narayan, option D Arimatta. Aru yar bhitor khuddho option tu hoise Dharma Narayan. Mon rakhibo bhalke, option A is the correct option here. Aru tar bisoy mon rakhibo lagibo Dharma Narayan kor raja asile, teo asile Goreshwar raja. Aru Durlabh Narayan asile Komoteshwar raja. তাৰ পিছত মন ৰাখিব লাগিব ধৰ্মনাৰায়ণে এই হাতঘৰ কায়স্থ আৰু হাতঘৰ ব্ৰাহ্মণ কাৰ পৰা উপহাৰ হিচাপে লাভ কৰিছিল তেওঁ উপহাৰ হিচাপে লাভ কৰিছিল দুৰ্লভ নাৰায়ণৰ পৰা ভালকৈ মন ৰাখিব তাৰ ওপৰি মন ৰাখিব লাগিব এই হাতঘৰ কায়স্থৰ ভিতৰতে আছিল চণ্ডীবৰ আৰু সেই চণ্ডীবৰৰ বংশতে আমাৰ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্ম হৈছিল এইখিনি কথা আপোনালোকে ভালকৈ মন ৰাখিব যথেষ্ট ইনফৰমেচন ইয়াত আছে আৰু আশা ৰাখিছোঁ এইখিনি বুজি পাইছে সকলোৱে আহিছোঁ 12 নম্বৰ প্ৰশ্নটোলৈ সো ইয়াত কোৱা হৈছে কোনটো ৰাজবংশৰ দিনত অসমত মুছলমানসকলৰ বসতি আৰম্ভ হৈছিল ডিউৰিং ফিচ অফ দ্য ফলোইং ডাইনেষ্টি দ্য মুছলিম হেবিটেশ্যন ইন আসাম ষ্টাৰ্টেড সো হিয়াৰ দ্য অপচনছ অপচনছ আৰ ফাৰ্ষ্ট ওৱান পাল বংশ ছেকেণ্ড হৈছে শালস্তম্ভ বংশ অপচন চি হৈছে কামেশ্বৰ বংশ আৰু অপচন ডি হৈছে হেন বংশ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ডি হেন বংশ অপচন ডি সেন আৰু কেইটামান কথা মনত ৰাখিব লাগিব হেন বংশটো আমি যিটো হেন বুলি কৈছোঁ খেন বংশ বুলি কোৱা হৈছিলে বা খান বংশ বুলিও কোৱা হৈছিলে আৰু ইয়াৰ বিখ্যাত কেইজনমান ৰজা আছে তেওঁলোকৰ নাম মনত ৰাখিব ৰত্নসিংহ শ্ৰতৰং আৰু মৃগাংক আৰু সেই সময়ত এজন মুছলিম আক্ৰমণকাৰী আছিলে হেন বংশ শাসনকালত আৰু যিজন মুছলিম শাসনকাৰী লগত আহি যোৱা মুছলিমসকল অৰ্থাৎ মুছলমানসকল অসমত স্থায়ীভাৱে থাকি গৈছিলে আৰু সেই আক্ৰমণকাৰীজনৰ নাম হৈছিলে হুছেইন শ্বাহ অৰ্থাৎ হুছেইন শ্বাহৰ নেতৃত্বত মুছলমানসকলে অসমত আক্ৰমণ কৰিছিলে কামৰূপত সেই সময়ত কামৰূপ আছিলে অসম নাছিলে গতিকে কামৰূপত তেওঁলোকে আক্ৰমণ কৰিছিলে আৰু তেওঁলোকে কামৰূপতে থাকি গৈছিলে সেয়েহে হেন বংশৰ দিনৰ পৰাই অসমত মুছলমানসকলৰ বসতি আৰম্ভ হৈছিলে ভালদৰে মনত ৰাখিব আহিছোঁ 13 নম্বৰ প্ৰশ্নটোলৈ চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিলে অপশ্যন এ বীৰপাল অপশ্যন বি ধৰ্মপাল অপশ্যন চি ৰত্নধ্বজপাল এণ্ড অপশ্যন ডি ধৰ্মধ্বজপাল হু ৱাজ দ্য ফাউণ্ডাৰ অফ চুতীয়া ডাইনেষ্টি চ' ইয়াত মনত ৰাখিব লাগিব যে অপশ্যন এ হৈছে শুদ্ধ উত্তৰ বীৰপাল চ' বীৰপাল ইজ দ্য কাৰেক্ট অপশ্যন হিয়াৰ চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাতা আছিলে বীৰপাল আৰু চুতীয়া ৰাজ্যত অৰ্থাৎ চুতীয়া বংশত মুঠতে দহজন ৰজা আছিলে দহজন ৰজা আৰু তেওঁলোকৰ ভিতৰত নীতিপাল আছিলে শেষৰ ৰজা অৰ্থাৎ চুতীয়াসকলৰ শেষৰ ৰজা কোন আছিলে নীতিপাল আছিলে আৰু সেই যিজন নীতিপাল আছিলে সেই নীতিপালৰ সমসাময়িক হিচাপে আহোম ৰজা আছিলে আৰু সেই আহোম ৰজাজনৰ নাম হৈছে চুহুমুহুং বা দিহিঙীয়া ৰজা ভালকৈ মনত ৰাখিব লাগিব চুহুমুহুং বা দিহিঙীয়া ৰজাৰ সমসাময়িক চুতীয়া ৰজাজনৰ নাম কি আছিলে বা কুৱেশ্যনটো ওলটাই ক'ব পাৰে যে নীতিপাল এজন চুতীয়া ৰজা আছিলে বা চুতীয়াসকলৰ শেষ ৰজা আছিলে আৰু তেওঁৰ সমসাময়িক আহোম ৰজাজনৰ নাম কি আছিলে এনেকৈও প্ৰশ্ন হ'ব পাৰে গতিকে চুহুমুহুং বা দিহিঙীয়া ৰজাৰ লগত আপোনালোকে নীতিপাল চুতীয়া ৰজাজনৰ নামটো ভালদৰে মনত ৰাখি থ'ব এতিয়া আহিছোঁ 14 নম্বৰ প্ৰশ্নটোলৈ ইয়াত সোধা হৈছে কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা অৰ্থাৎ কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিলে দ্য ফাউণ্ডাৰ অফ কোচ কিংডম অপশ্যন এ নৰনাৰায়ণ অপশ্যন বি চিলাৰাই অপশ্যন চি বিশ্বসিংহ অপশ্যন ডি লক্ষ্মীনাৰায়ণ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অৰ্থাৎ অপশ্যন চিত কি আছে বিশ্বসিংহ অপশ্যন চিত কি আছে বিশ্বসিংহ আছে আৰু বিশ্বসিংহই আছিলে কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা তাৰোপৰি মনত ৰাখিব কোচ ৰাজ্যৰ অৰ্থাৎ কোচসকলৰ শ্ৰেষ্ঠ ৰজা আছিলে নৰনাৰায়ণ এইটো ভালকৈ মনত ৰাখিব আহিছোঁ 15 নম্বৰ প্ৰশ্নটোলৈ 15 নম্বৰ প্ৰশ্নটো হৈছে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াত সোধা হৈছে যে চুকাফাই আহোম ৰাজ্য কেতিয়া স্থাপন কৰে বা কোন চনত স্থাপন কৰে চুকাফা এষ্টাব্লিছ দ্য আহোম কিংডম ইন One blank is given there. So options are here. Option A 1215 AD. Option B 1228 AD. Option C 1220. And option D 1253 AD. Aru yar bhitorot shuddho uttor tu hoise option B 1228 orthat 1228 khristabdot 1228 khristabdot
আহোম রাজ্য স্থাপন হয় আর আহোম রাজ্য স্থাপন করে চুকাফাই, ভালকে মনে রাখব। তারোপরি চুকাফার জীবনের লগত জড়িত এই তিনটা ঘটনা আপনাদের ভালকে মনে রাখব। প্রথমটা হয়েছে 1215 চনত বা 1500 খ্রিস্টাব্দত চুকাফাই পাটকাই পর্বতর পূবত অবস্থিত হয়েছিল। তারপর মনে রাখব চুকাফাই 1228ত কি করেছিল, খামজাঙত রাজ্য স্থাপন করেছিল, আর 1253 চনত চৰাইদেউত স্থায়ী রাজ্য স্থাপন করেছিল। ভালদরে এইখানে পয়েন্ট আপনাদের মনে রাখব, যথেষ্ট ইনফরমেটিভ হয় কুয়েশন নম্বর 15। আর বন্ধুসকল, আপনাদের একটা প্রশ্নের উত্তর মোক আপনাদের কমেন্টত জানাব। প্রথম প্রশ্নটা হয়েছে চুকাফা যদি আহোম সকলের প্রথমজন রজা আসে তেতিয়া আহোম সকলের শেষরজন রজা কোন আসে? আপনাদের এই প্রশ্নটার উত্তর মোক কমেন্টত লিখি জানাব। এতিয়া আইছো 16 নম্বর প্রশ্নটলৈ। আহোম ভাষাত চৰাইদেউ শব্দর অর্থ কি? হোয়াট ইজ দ্য মিনিং অফ চৰাইদেউ ইন আহোম ল্যাঙ্গুয়েজ? এন্ড অপশন স্যার, অপশন এ পাহাড়িয়া শহর বা হিল সিটি বলে কোয়া হয়, অপশন বি জিকমিকাই থাকা পাহাড়িয়া শহর, শাইনিং সিটি অন দ্য হিলস, এন্ড অপশন সি হয়েছে চুকাফার শহর, সিটি অফ চুকাফা, এন্ড অপশন ডি হয়েছে চুকাফার রাজ্য, দ্য কিংডম অফ চুকাফা। এতিয়া আমার শুদ্ধ উত্তরটা হয়েছে অপশন বি, অর্থাৎ জিকমিকাই থাকা পাহাড়িয়া শহর, অর্থাৎ চৰাইদেউ বুলি চুকাফাই যে চৰাইদেউ শহর স্থাপন করেছিল সেই চৰাইদেউর অর্থ হয়েছিল জিকমিকাই থাকা পাহাড়িয়া শহর। আর ইয়াতো কোয়া হয়েছে ইংলিশত, আমি মই দিছো ইয়াত চৰাইদেউ সে রায়দৈ এনেকে কোয়া হয়েছিল আহোমত, আহোম অর্থাৎ টাই ভাষাত সে রায়দৈ এনেকুৱা উচ্চারণ হয়েছিল। সম্ভবত মোৰ উচ্চারণটা শুদ্ধ হওয়া নাই, তার কারণে ক্ষমা বিচাৰিছো। দ্য শাইনিং সিটি অন দ্য হিলস, ইয়ার মিনিংটো আছিল। এতিয়া আহিছো 17 নম্বর প্রশ্নটলৈ। ইয়াত কোৱা হৈছে কোনজন আহোম ৰজাই মাত্ৰ 20 দিন শাসন কৰিছিল? উইচ আহোম কিং ৰুলড অনলি ফৰ 20 ডেইজ? চ' ইয়াত অপশ্যন এ হৈছে চুহু, অপশ্যন বি গোবৰ ৰজা, অপশ্যন ডি চুডৈফা, এণ্ড অপশ্যন ডি লৰা ৰজা। ইয়াত লৰাটো থাকি গৈছে, লৰা ৰজা অনলি। চ' ইয়াত আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, অপশ্যন বি কি আছে, গোবৰ ৰজা। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট এনসাৰ। আৰু তাৰপিছত আমি কেইটামান কথা আৰু জানিব লাগিব, যিজন লৰা ৰজা, ইয়াত টাইপ কৰোঁতে সম্ভৱ ইয়াৰ পৰা থাকি গৈছিলে, লৰা ৰজা তেওঁক চুলিকফা বুলি কোৱা হৈছিলে, আৰু তেওঁৰ নাম আছিলে ৰত্নধ্বজ সিংহ। অৰ্থাৎ চুলি লৰা ৰজা বুলি যাক যিজন জনাজাত আছিলে বা যিজন বিখ্যাত আছিলে তেওঁক চুলিকফা আৰু লগতে ৰত্নধ্বজ নামেৰেও তেওঁক জনা যায় বুৰঞ্জীত। গতিকে এইখিনি কথা মনত ৰাখিব লাগিব। তাৰপিছত মনত ৰাখিব লাগিব গোবৰ ৰজা, গোবৰ ৰজাই কি কৰিছিলে, মাত্ৰ 20 দিনহে শাসন কৰিছিলে। তেওঁ শাসনকাল কিমান আছিলে, আহোমসকলৰ এজন এনে এজন ৰজা আছিলে যাৰ নাম আছিলে গোবৰ ৰজা, আৰু তেওঁ মাত্ৰ 20 দিন শাসন কৰিছিলে। তাৰপিছত আৰু আহিল চুহুং ৰজা, চুহুং ৰজাই মাত্ৰ 1.5 মাহ শাসন কৰিছিলে। আৰু তাৰপিছত আমি মনত ৰাখিব লাগিব চুডৈফা, যিজনৰ নাম আছে চুডৈফা আছিলে পৰ্বতীয়া ৰজা, তেওঁ পৰ্বতীয়া ৰজা বুলি কোৱা হৈছিলে, পৰ্বতীয়া ৰজা হিচাপে তেওঁ জনাজাত আছিলে। গতিকে এইখিনি মনত ৰাখিব। নেক্সট কুৱেশ্যনলৈ আহিছোঁ, গদাধৰ সিংহৰ আহোম নাম কি আছিলে? হোৱাট ৱাজ দ্য আহোম নেম অফ গদাধৰ সিংহা? এণ্ড অপশ্যন ছাৰ, অপশ্যন এ চুপাতফা, অপশ্যন বি চুক্ৰামফা, অপশ্যন চি চুনাতফা, এণ্ড অপশ্যন চি চুচেনফা। আৰু সম্ভৱতঃ আপোনালোকে অপশ্যনকেইটা দেখি গম পাইছে অপশ্যন এটো হৈছে আমাৰ শুদ্ধ উত্তৰ, কাৰণ মই বাকীকেইটা অপশ্যনত বাকী ৰজাসকলৰ নামখিনি ইয়াত মেনশ্যন কৰি থৈছোঁ। অপশ্যন এত কি আছে, চুপাতফা আছে, চুপাতফাই আছিলে গদাধৰ সিংহৰ আহোম নাম। আৰু তাৰপিছত মনত ৰাখিব ৰুদ্ৰসিংহৰ আহোম নামটো আছিলে চুক্ৰামফা, এণ্ড শিৱসিংহৰ আহোম নাম আছিলে চুনাতফা, তাৰপিছত চৰি চুতানফা আছিলে, চুনাতফা বুলি মই ভুলকৈ কৈছোঁ, চুতানফা আছিলে, তাৰপিছত প্ৰমত্ত সিংহৰ আহোম নাম আছিলে চুচেনফা। এইখিনি ভালকৈ মনত ৰাখিব। নেক্সট কুৱেশ্যনত আহিছোঁ, 19 নম্বৰ প্ৰশ্ন আমাক কোৱা হৈছে কোনজন আহোম ৰজা বামুণী কোঁৱৰ নামেৰে বুৰঞ্জী প্ৰসিদ্ধ? উইচ আহোম কিং ৱাজ কল্ড দ্য ব্ৰাহ্মণী প্ৰিন্স? এণ্ড অপশ্যনছ আৰ হিয়াৰ, অপশ্যন এ চুৰামফা, অপশ্যন বি চুতিনফা, এণ্ড অপশ্যন চি চুখাংফা, আৰু অপশ্যন ডি হৈছে চুদাংফা। আৰু ইয়াৰ আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি চুদাংফা।
ভালদৰে মনত ৰাখিব। তাৰোপৰি মনত ৰাখিব যে চুৰাম্ফা বুলি চুৰাম্ফা যিজন আছিলে তেওঁক ভগা ৰজা বুলি কোৱা হৈছিলে আৰু চুতিনফাক নৰিয়া ৰজা বুলি কোৱা হৈছিলে আৰু চুখাম্ফাক কোৱা হৈছিলে খুৰা ৰজা বুলি। এইখিনি মনত ৰাখিব। তাৰপিছত আহিছোঁ বিছ নম্বৰ প্ৰশ্নটোলৈ। বিছ নম্বৰ প্ৰশ্নটো সোধা হৈছে 1824 চনত অৰ্থাৎ 1824 চনত ব্ৰিটিছসকলে নামনি অসম অধিকাৰ কৰাৰ সময়ত আহোম ৰজা কোন আছিলে? হু ৱাজ দ্য আহোম ৰুলাৰ ৱেন দ্য ব্ৰিটিছাৰ্ছ পজেছ দ্য লৱাৰ আছাম ইন 1824? অপশ্যন চাৰ, অপশ্যন এ পুৰন্দৰ সিংহ, অপশ্যন বি চন্দ্ৰকান্ত সিংহ, অপশ্যন চি যোগেশ্বৰ সিংহ, অপশ্যন ডি কমলেশ্বৰ সিংহ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি যোগেশ্বৰ সিংহ। চ' এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোৰ প্ৰশ্নসমূহ আৰু আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পাইছে। আৰু যদি আপোনালোকে বিচাৰে, আপোনালোকৰ ডিমাণ্ড থাকে, তেতিয়া ইয়াৰ পৰৱৰ্তী যিখিনি হিষ্ট্ৰী পাৰ্ট আছে বা পৰৱৰ্তী যিখিনি বিষয়বস্তু আছে হিষ্ট্ৰীৰ যিখিনি আমাক অতিকৈ গুৰুত্বপূৰ্ণ হয় আমাৰ পৰীক্ষাসমূহৰ কাৰণে, সেইসমূহৰ মই ভিডিঅ' লৈ আহিম। আপোনালোকে তাৰ কাৰণে ভিডিঅ'টো অতিকৈ বেছিকৈ শ্বেয়াৰ কৰিব লাগিব আৰু ভিডিঅ'টো যথেষ্ট ভিউজ আহিব লাগিব, তেতিয়াহে মই নেক্সট ভিডিঅ' বনাম। কাৰণ ভিডিঅ' এটা বনাওঁতে যথেষ্ট পৰিমাণে পৰিশ্ৰমৰ দৰকাৰ হয়, গতিকে ইমানখিনি পৰিশ্ৰম কৰাৰ পিছত যদি মই ভিউজ নাপাওঁ বা ভিডিঅ'টো শ্বেয়াৰ নাপাওঁ বা আপোনালোকৰ লাইকছ নাপাওঁ, তেতিয়া ভিডিঅ' বনোৱাৰ কোনো প্ৰয়োজন বোধ নকৰোঁ। গতিকে আশা ৰাখিছোঁ আপোনালোকে এই সকলোখিনি কৰিব আৰু আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে বুলি আশা ৰাখিছোঁ। আৰু সৰ্বশেষত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।